বহা উঠা একদম ইজি ইয়াৰ বাজনা আছে কি ধেৰ খেৰ খে গিৰ গিৰ ধেই নাও তাৰ

भीना नेता खेता नेता खेता नेता था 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 भीना नेता खेता नेता खेता नेता था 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 लेफ्ट साइड पर बात भीना नेता खेता नेता खेता था था राइट भीना नेता खेता नेता खेता नेता था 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 वेरी गुड चलो अब नेक्स्ट बोलिए सर

जग लिया जग लिया कि जाओ कि जाओ अस 3 3 लिया जगता जग लिया किता किता डेया किता किता जिंदा वेरी गुड अस 1 2 3 गो दे दी देया किता किता देया किता किता देया से थे जाओ आको द वन डे को

আৰু এটা গীতিম তাৰ আগত দুটা কথা কৈ লওঁ আমি গুৰুজনাৰ বিষয়ে পঢ়িছোঁ ন তোমালোকে শংকৰদেৱৰ বিষয়ে পঢ়িছা হয় নহয় এতিয়া শংকৰদেৱে সত্ৰীয়া নাচ সৃষ্টি কৰিছিলে বৰগীত সৃষ্টি কৰিছিলে খোলৰ বাজনা সৃষ্টি কৰিছিলে বৰ তাৰপিছত কি কৰিছিলে ভাওনাৰ সৃষ্টি কৰিছিলে এতিয়া আমাৰ এই গোটেই সত্ৰীয়া নাচটো ক'ত পাই জানানে ই ভাওনাৰ পৰা আহিছে প্ৰথমতে তেওঁ কি নাটত সৃষ্টি কৰিছে জানানে কোনোবাই অংকীয়া নাট সৃষ্টি কৰিছে নামটো কি প্ৰথমখনৰ নামটো কি চিহ্ন যাত্ৰা গম পাইছা এই তোমালোকে ডাঙৰ বুলি জানিব লাগিব এতিয়াও জানিব লাগিব হয় ন এই শংকৰদেৱৰ জন্ম ক'ত আছে জানানে বঢ়িয়া কি ক'লা আলিপুখুৰী নগাঁও জিলাৰ ছয়শ ঊনপঞ্চাছ গ্ৰীচ ভেৰী গুড এতিয়া শংকৰদেৱৰ প্ৰিয় দৃশ্য কোন মাধৱদেৱ এতিয়া আমি আমাৰ ইয়াত তিনিটা ঢোল আছে কমলাবাৰী বৰপেটা বৰদোৱা তুৰুজনাই য'লৈ গৈছিলে সেই জেগাত নৃত্য গীতৰ সৃষ্টিজন কৰিছিলে আৰু সেই অঞ্চলতে যিখিনি থাকি গ'ল এতিয়া আমাৰ স্থান অনুসৰি আমাৰ ভাষাবোৰ বেলেগ বেলেগ ভাষা মানে ভাষা এটাই কিন্তু সুৰবিলাক বেলেগ বেলেগ হয় নহয় এইখিনি যদি তোমালোকে অকণ বেলেগ ধৰণে কৈছা তাৰ এটা বেলেগ জেগাত অকণ বেলেগ ধৰণে কৈছে তাৰমানে আমাৰ কথা কোৱাৰ পদ্ধতিটো অকণ বেলেগ বেলেগ ঠিক তেনেকৈ নৃত্য ধাৰাৰ পদ্ধতিটো অকণমান বেলেগ বেলেগ সেইকাৰণে আমাৰ ইয়াত কি কৈছে তিনিটা ফুলত ভাগ কৰা হৈছে এতিয়া সত্ৰ কোনোবাই দেখিছানে বাৰু সত্ৰ কোনোবাই দেখিছা নাই দেখা তোমালোকৰ একদম ওচৰতে কমলাবাৰ কি কয় বৰপেটা সত্ৰ আছে তোমালোকে মা দেউতাহঁতক ক'বা বৰপেটা সত্ৰ দেখুৱাই আনিবলৈ দেখিছা তেতিয়াহ'লে আকৌ নাই দেখা বুলি কিয় কৈছা এতিয়া সত্ৰৰ যিজন মুৰব্বী তেখেতক কি বুলি কয় জানা কি বুলি কয় সত্ৰাধিকাৰ হয় নহয় সত্ৰৰ যিজন মুৰব্বী তাক তেখেতক কি বুলি কোৱা হয় সত্ৰাধিকাৰ যেনেকৈ তোমালোকৰ স্কুলখনৰ প্ৰিঞ্চিপাল ঠিক তেনেকৈ সত্ৰখনৰো তেখেত প্ৰিঞ্চিপাল এই সত্ৰৰ সত্ৰাধিকাৰ সকল প্ৰত্যেকখন সত্ৰতে সত্ৰাধিকাৰ থাকে আৰু সত্ৰখনত এনেকৈ যেনেকৈ স্কুলখনত আছে এইফালে ঘৰ আছে এইফালে ঘৰ আছে এইফালে ঘৰ আছে ইয়াতো এটা ষ্টেজ আছে সেই সত্ৰসমূহতো কি থাকে পূব হাতী থাকে পশ্চিম হাতী থাকে উত্তৰ হাতী থাকে আৰু দক্ষিণ হাতী থাকে তাক হাতী বুলি কয় এলিফেণ্ট নহয় ঘৰসমূহক হাতী বুলি কয় আৰু হাতীত কি থাকে এটা এটা সৰু সৰু বহা থাকে বহা মানে কি জানা যিটোত ভকতসকল থাকে তাত কোনো ইটো ঘৰৰ পৰা সিটো ঘৰৰ মাজত কোনো ধৰণৰ পাৰ্টিশ্যন নাথাকে এখনেই মানে বেৰ থাকে সিখন বেৰৰ পৰা ইজন ভকতৰ থাকে ইখনত সিজন ভকত থাকে গতিকে আমি সত্ৰত কি কি পালোঁ চাৰিটা হাতী পালোঁ পূব হাতী পশ্চিম হাতী উত্তৰ হাতী আৰু দক্ষিণ হাতী এতিয়া এই চাৰি হাতীৰ মাজত কি থাকে নহয় মাজত এই তোমালোকে য'ত বহি আছা এইখিনিত কি থাকিব জানানে কীৰ্তন ঘৰ য'ত ৰাতিপুৱা গধূলি কি হয় হা ভগৱানৰ প্ৰাৰ্থনা হয় গতিকে তোমালোকে সত্ৰত গ'লে দেখা পাবা সত্ৰত পূব হাতী পশ্চিম হাতী উত্তৰ হাতী দক্ষিণ হাতী থাকে আৰু মাজত কি থাকে কীৰ্তনঘৰ থাকে আৰু কীৰ্তনঘৰ সদায় পূৱমুৱাকৈ থাকে মানে আসনখন পূবফালে থাকে এই সত্ৰসমূহত ইয়াতো আকৌ দুটা ভাগত আছে এটা হ'ল গৃহস্থী সত্ৰ আৰু আনটো হ'ল কেৱলীয়া সত্ৰ গৃহস্থী মানে কি জানা যিসকলে সংসাৰ কৰিছে যাৰ মাক আছে দেউতাক আছে ল'ৰা ছোৱালী আছে বিয়া বাৰু কৰোৱা সত্ৰসমূহ হ'ল কি সত্ৰ গৃহস্থী সত্ৰ আৰু য'ত বিয়া বাৰু নকৰাই সেইখন হ'ল কেৱলীয়া সত্ৰ তাত অকল ভকত থাকে আৰু তাৰ যিজন মুৰব্বী তেখেতসকলে সৰু সৰু ল'ৰা ছোৱালীবিলাক আনি তেওঁলোকৰ নিজৰ ল'ৰা ছোৱালী নিচিনাকৈ মৰম কৰি সত্ৰীয়া সংস্কৃতিৰ শিক্ষা দিয়ে গতিকে এই যে কেৱলীয়া ভকতসকলে দিনে ৰাতিয়ে সত্ৰীয়া নাচৰ শিক্ষা দি আহিছে এইটো কিমান বছৰ হ'ল জানানে তোমালোকে প্ৰায় ছশ বছৰ এই ছশ বছৰ এটা জীৱন্ত পৰম্পৰা হৈ আমাৰ সত্ৰীয়া সংস্কৃতি আজিও চলি আছে আজি যদি আমি সত্ৰলৈ যাওঁ দেখা পাওঁ তাত কি আছে সেই ৰাতিপুৱাৰ পৰা গধূলিলৈকে সত্ৰীয়া সংগীতৰ চৰ্চা হৈ আছে তাত কিন্তু কোনো মাক দেউতাক নাথাকে তেওঁলোকৰ বুঢ়া ভকত থাকে আল ধৰা বুলি কয় সৰু সৰু ল'ৰা ছোৱালীবিলাকক আলধৰা বুলি কয় বুজি পালা এতিয়া বৰপেটা সত্ৰখন ক'ত অৱস্থিত বাৰু বৰপেটা সত্ৰ ক'ত অৱস্থিত কোন জিলাত বৰপেটা সত্ৰ কোন জিলাত অৱস্থিত বৰপেটা হয় নহয় বৰপেটাখন জিলা হয় নহয় অঁ এই বৰপেটা সত্ৰ বৰপেটা জিলাত অৱস্থিত এতিয়া বৰদোৱা ক'ত নগাঁৱত এতিয়া কমলাবাৰী সত্ৰ ক'ত মাজুলীত এতিয়া কমলাবাৰী সত্ৰত দুভাগত ভাগ হৈছে এটা মাজুলীত আছে মাজুলী জিলা হোৱাৰ পিছত মাজুলী হ'ল আৰু এটা ভাগ আছে যিখন অৰিজিনেল সত্ৰ সেইখন আছে যোৰহাট জিলাত আগতে যোৰহাট জিলা আছিলে এতিয়া মাজুলী জিলা হ'ল হয় নহয় গতিকে সত্ৰীয়া নাচৰ বিষয়ে আৰু কিবা সুধিবা মোক তোমালোকে নোসোধা যদি মই সিহঁতক অকণমান নোচোৱাই মোৰ অকণমান তোমালোকক কিবা এখন দেখুৱাম নাচি পেলাই লাগিবনে নাচিব এইখিনি ট'টেল মাটি অখোঁৰা আছে ছিক্সটি ফ'ৰ মাটি অখৰা ছিক্সটি ফ'ৰ মাটি অখৰা আকৌ আঠটা ভাগত ভাগ কৰা হৈছে ঠিক তেনেধৰণে আমাৰ নাচসমূহো দুটা ভাগত আছে এটা প্ৰকৃতি প্ৰধান নাচ এটা পুৰুষ প্ৰধান নাচ আৰু সত্ৰীয়া নাচৰ মূল উপাস্য দেৱতা হ'ল ভগৱান শ্ৰীকৃষ্ণ শংকৰ গুৰুজনাই যিমানবোৰ লিখিছে সকলোতে কি আছে কৃষ্ণক প্ৰাধান্য দিছে ৰামৰ বিষয়েও লিখিছে কিন্তু ৰামৰ বিষয়ে কম মাধৱদেৱৰ বৰগীত দুটা শংকৰদেৱৰো দুটা আৰু কিছুমান হয়তো হেৰাই গৈছে আমি বহুতখিনি আমাৰ নেপালে কিন্তু ইপিনে ৰাম বিজয় ভাওনাখন লিখিছে আৰু মাধৱদেৱে যিখিনি কৰিছে তাত তোমালোকৰ নিচিনা সৰু সৰু ল'ৰা ছোৱালীক লৈ প্লেই কৰিছে মানে বাচ্ছল্য কৃষ্ণক লৈ সৰু কৃষ্ণক লৈ প্লাই কৰিছে আৰু শংকৰদেৱে ডাঙৰ কৃষ্ণক লৈ কৰিছে গতিকে দুইজনা গুৰুজনাই কৃষ্ণৰ ওপৰতে ৰচনাসমূহ আমাক দি থৈ গৈছে গতিকে আমি এইকাৰণে ৰাতিপুৱা উঠিয়ে কি কওঁ কৃষ্ণ বুলি কওঁনে নকওঁ গতিকে আমাৰ জীৱনত কৃষ্ণই স্থান পাইছে বেছিকৈ গতিকে এতিয়া মই সত্ৰীয়া নাচৰ বিষয়ে তোমালোকক অলপ ক'লোঁ সত্ৰীয়া নাচৰ দুটা ভাগ আছে তাত পুৰুষ প্ৰধান এটা প্ৰকৃতি প্ৰধান পুৰুষ প্ৰধান নাচটোক আমাৰ তাণ্ডৱ বুলি কয় আৰু লাস্য প্ৰধান নাচটোক কি বুলি কয় লাস্য অৰ্থাৎ প্ৰকৃতি প্ৰধান নাচ আৰু অৰিজিনেলি নৃত্য কোনে সৃষ্টি কৰিছে জানানে নৃত্য কোনে সৃষ্টি কৰিছে জানা কোৱা শংকৰদেৱে সত্ৰীয়া নাচ সৃষ্টি কৰিছিলে ভগৱান শিৱই শিৱই কি সৃষ্টি কৰিছিলে তাণ্ডৱ নৃত্যৰ সৃষ্টি কৰিছিলে আৰু লাচ্য নৃত্যৰ সৃষ্টি কৰিছিলে পাৰ্বতীয়ে গম পাইছা চবিনে সময় কিমান আছে বাৰু পাৰিম ন এতিয়া আমি অকণমান পুৰুষ নাচলৈ যাওঁ এতিয়া আমি এইখিনি কি কৰিলোঁ মাটি অখৰা কৰিলোঁ হয় নহয় এতিয়া পুৰুষ নাচৰ ভিতৰত কি কি আছে ঝুমুৰা আছে নাদুভংগী আছে বাঁহৰ নাচ আছে ফুট্ৰধাৰী নাচ আছে প্ৰকৃতি নাচসমূহৰ ভিতৰত আছে চালি নাচ গোপী নাচ এই গোপী নাচসমূহ ক'ৰ পৰা আহিছে নাটকৰ পৰা আহিছে গতিকে আমি অকণমান এতিয়া তোমালোকক কৃষ্ণ নাচৰ ষ্টেপ অকণমান শিকাই দিম ঠিক আছে তাৰপিছতে মই মোৰ নিজৰ অকণমান পৰিৱেশন কৰিম তোমালোকৰ আগত হ'ব অঁ তাৰ আগতে মই আৰু এটা কথা কওঁ তহঁত অকণ হস্ত শিকি লোৱা আমি নাচত কি ব্যৱহাৰ কৰোঁ হস্ত ব্যৱহাৰ কৰোঁ পদ্ম কুশাস্য সংস্য কটৰী মুখ অলপদ্ম ত্ৰিপতাকো মস্তি কওঁ শিখৰ হস্তাহ এতিয়া এই হস্তসমূহ এই পতাক শস্ত্ৰৰে কি কৰোঁ পতাক শস্ত্ৰখন ঐ কি কৰিলোঁ মাতিছোঁ কি কৰিলোঁ নালাগে কৰিলোঁ হয় নহয় এতিয়া পতাক হস্ত্ৰ তুমি এনেকৈ দুটাখন আনিলা এনেইতো এনেকৈ এনেকৈ থাকা হয় নহয় এতিয়া হাতখনৰ নামটো গম পালা কি হাত এখন পতাক পতাক হস্ত এতিয়া আমি কি কৰিলোঁ এইটো কি কৰিছিলো পতাক পদ্ম কুশাস্য কটৰীমুখ অলপ পদ্ম কি কৈছিল ত্ৰিপতাক কৈছিল হয় নহয় ত্ৰিপতাক হস্ত কি কয় জনা নাই মই এটা কৰিম বুলি ক'বাচোন আমি কি কৰিলোঁ ফুট ল'লোঁ এতিয়া পদ্মকোষ হ'ল ফুল আমি এতিয়া ফুল বুজাবলৈ হ'লে বা এটা বস্তু ধৰিবলৈ হ'লে আমি এইখন সস্তা ব্যৱহাৰ কৰোঁ ঠিক আছে এতিয়া সংশাস্য আমি ইউজ কৰোঁ ফুল ছিঙিবৰ কাৰণে ইউজ কৰোঁ কাৰোবাক কিবা এটা খুৱাই দিবৰ কাৰণে ইউজ কৰোঁ কটৰি মুখখনে আমি কি কৰোঁ আমি কেতিয়াবা চকু দেখাবলৈ হ'লে চকু দেখাওঁ কেঁচি কৰোঁ আৰু আজিকালি কি কৰে আমি জিকিলোঁ হয় ন কয় হা মুষ্টিশনে কি কৰে ধৰে তাতে ধৰে তোক তাৰপৰা এনে পোছা মাৰি দিয়ে তোমালোকে মাৰি নিদিবা কয় বুলি হা আৰু এইটো শিখৰ হস্তৰে কি কয় জানা শিখৰ হস্তৰে ভগৱানৰ পূজা কৰে তাৰমানে টিলিঙাটো ধৰে মন্দিৰত যাওঁতে শিখৰ হস্তৰে ভগৱানক পূজা কৰে গতিকে আকৌ এবাৰ মোৰ লগত কৈ দিয়া পতাকো পদ্ম কোশাশ্য হংসাস্য কটৰীমুখ অলপদ্ম ত্ৰিপতাকো মুষ্টিক শিখৰ হস্তথা ঠিক আছে এতিয়া অকণমান সিহঁতক কিচনা নচোৱাই দিওঁ দেই তোমালোকে ভৰি ষ্টেপটো কৰা অটলত হাত ধৰা ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স চেভেন এইট একে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট এইটো প্ৰথম পিচন আছে হাতখন এফে এইখন পাহিৰ হস্ত্ৰ বংশী হস্ত সিফালে অঁ দুইটা হাত বন্ধ কৰি দিব লাগে এতিয়া ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট তাক থেমি তাক থেমি টাক থেমি টাক ঠিক আছে এইখিনিতে তোমালোক কৰ্মশালাৰ সামৰণি মাৰিলোঁ এতিয়া মই অকণমান তোমালোকক কিবা দেখাবলৈ চেষ্টা কৰিম ময়ো এগৰাকী চাক এতিয়াও শিকি আছোঁ গতিকে কিবা অকণ দেখুৱাবলৈ ময়ো তোমালোকক চেষ্টা কৰিম দেই